বিপদ বাঢ়িছে ভবেশ কলিতাৰ। প্ৰদেশ বিজেপিৰ সভাপতি সলনিৰ কুচকাৱাজ। কোন হ'ব ভবেশ কলিতাৰ উত্তৰ সুৰী? সৰব চৰ্চা গেৰুৱা বাহিনীত 2014 চনৰ পৰা অসমত খোপনি সুদৃঢ় কৰা ৰাজ্যিক বিজেপিৰ সন্মুখত আহিছে কেইবাটাও প্ৰত্যাহ্বান। বিশেষকৈ দলীয় অনুশাসন অতি কঠোৰ বুলি পৰিচিত ৰাজ্যিক বিজেপিত শেহতীয়াভাৱে আৰম্ভ হৈছে পদত্যাগৰ জোৱাৰ। কেইবাখনো জিলাত বহু বিষয়ববীয়াই ইতিমধ্যে এৰিছে দল। বিশেষকৈ কৰ্ণাটক বিধানসভা নিৰ্বাচনত পৰাজয়বৰণ কৰাৰ পিছতে বিজেপিত যেন লাগিছে কেৰুণ। সন্মুখত লোকসভাৰ নিৰ্বাচন, তাৰ পূৰ্বে দলটোত আৰম্ভ হোৱা আভ্যন্তৰীণ সংঘাত আৰু বিশৃংখলতাই চিন্তিত কৰি তুলিছে কেন্দ্ৰীয় নেতৃত্ব। সেয়েহে কাৰ্যকাল অন্ত পৰাৰ পূৰ্বে ৰাজ্যিক বিজেপিৰ সভাপতি সলনি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে গেৰুৱা বাহিনীৰ কেন্দ্ৰীয় নেতৃত্বই। কেৱল অসমেই নহয়, দেশৰ 5 ৰাজ্যৰ প্ৰদেশ বিজেপিৰ সভাপতি সলনি কৰাৰ সিদ্ধান্ত দলীয় নেতৃত্বৰ। পিছে কোন হ'ব অসম বিজেপিৰ পৰৱৰ্তী সভাপতি? এই প্ৰশ্নই বিশেষ চৰ্চা লাভ কৰিছে গেৰুৱা বাহিনীৰ ভিতৰচৰাত। ইফালে লোকসভা নিৰ্বাচনত আশানুৰূপ ফল প্ৰদৰ্শন কৰাৰ দায়িত্ব কাণ পাতি লৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। বৰ্তমান বিজেপিৰ দখলত থকা 9খন আসন যাতে কোনো কাৰণতে হেৰ ফেৰ নহয় তাক লৈ যুদ্ধং দেহী স্থিতি মুখ্যমন্ত্ৰীগৰাকীৰ। সেয়েহে কোনো কাৰণতে এই ৰিস্ক ল'ব নিবিচাৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। ইতিমধ্যে পৰৱৰ্তী সভাপতি সন্দৰ্ভত দলীয় শীৰ্ষ নেতৃত্বৰে আলোচনা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। এক নিৰ্ভৰযোগ্য সূত্ৰই জনোৱা মতে ভবেশ কলিতাৰ উত্তৰাধিকাৰী হিচাপে দুই নেতা। পৰৱৰ্তী সভাপতিৰ দৌৰত পবিত্ৰ মাৰ্ঘেৰিতাৰ নাম। চৰ্চাত আছে সাংসদ দিলীপ শইকীয়াও। হয়, এই দুই নেতাক লৈ চৰ্চা আৰম্ভ হৈছে ৰাজ্যিক বিজেপিৰ আভ্যন্তৰত। পিছে সকলো দিশ চালি জাৰি চাই সিদ্ধান্ত গ্ৰহণ কৰিব দলীয় নেতৃত্বই। সাংসদ দিলীপ শইকীয়া আৰ এছ এছৰ অতি ঘনিষ্ঠ হোৱাৰ লগতে দলটোৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদকৰ পদত কাৰ্যনিৰ্বাহ কৰি আছে। কিন্তু মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নামনি অসমৰ হোৱা বাবে সভাপতিৰ পদত দিলীপ শইকীয়া নিবিচাৰিবও পাৰে। ইপিনে ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিতা মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ হিচাপে পৰিচিত হৈছে। ইয়াৰোপৰি উজনি অসমৰ আহোম জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰা পবিত্ৰ মাৰ্ঘেৰিতাৰ পাল্লা ভাৰী বুলি চৰ্চা হৈছে বিভিন্ন মহলত। এক নিৰ্ভৰযোগ্য সূত্ৰই জনোৱা মতে উজনি অসমৰ যোৰহাটকে ধৰি আন কেইবাখনো জিলাত নেতৃত্বকেন্দ্ৰিক সংঘাত আৰম্ভ হৈছে গেৰুৱা বাহিনী। যোৰহাটত এই সংঘাত স্পষ্ট হৈছে যদিও আন জিলাসমূহত উমি উমি জ্বলি আছে এই সংঘাত। গতিকে বিদ্ৰোহৰ জুই প্ৰশমন কৰাৰ বাবে আহোমৰ প্ৰতিনিধি হিচাপে পবিত্ৰ মাৰ্ঘেৰিতাক পৰৱৰ্তী সভাপতি হিচাপে দায়িত্ব দিয়াৰ সম্ভাৱনাই অধিক। সূত্ৰই দাবী কৰা এই প্ৰসংগ কিমান দূৰ সত্য হ'ব সেয়া স্পষ্ট হ'ব দলীয় শীৰ্ষ নেতৃত্বৰ সিদ্ধান্তৰ পিছতহে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।